লীলার সকুয়ালি বাতর, লীলার সকুয়ালি বাতর, লীলার মাকুড়ি পড়ি পড়ে পুলি মুড়াই জনি, ও উলি তামুলরে পুলি, এ দীঘল কই উড়নি ননমাই জনি, গড়াকি লাগখি বুলি মুড়াই জনি, ও গড়াকি লাগখি বুলি, জরে জড়া মুড়াই জনি জারনি মাজরে, জড়া মুড়াই জনি ও জারনি মাজরে জড়া। আমি এটা গীত নৃত্যৰ মাজলৈ গুচি গৈছোঁ। এইবাৰ আমি কটককৈ সুধি দিম দেই সকলোৰে উপস্থিতিত। এইটো হৈছে যে মাক জীয়েক শাহুৱেক বোৱাৰীয়েক আপেল আনিলে বজাৰৰ পৰা, তিনিটা মাত্ৰ, কিন্তু সমানে খাইছে, কোনো কাকো কাটিবলগীয়া হোৱা নাই। আপুনি কিবা ভাবিছে নেকি? মই ভাবিছোঁ মাক হ'ল মাক জীয়েক শাহুৱেক বোৱাৰীয়েক, মাক হ'ল এই কি বুলি কয় জীয়েকৰ মাক, জীয়েকৰ মাক শাহুৰ বোৱাৰীজনীৰ শাহু, মাক একেগৰাকী, মাক একেগৰাকী, মানে মাক বোৱাৰীৰ শাহুৱেক। এতিয়া মোৰ বোৱাৰীয়ে মোক শাহু বুলি কয়, কিন্তু মোৰ ছোৱালীজনীয়ে মোক মা বুলি কয়। মানে শাহুৱেক এজনীয়ে মাকো এজনীয়ে? অঁ, মানে শাহু আৰু মাক এজনী। ঠিকে আছে, আপোনাকে সেই প্ৰশ্ন সোধা সেৱা ধৰিছো আৰু এই অহাবাসী ৰাইজক, ইমান ধুনীয়া আদৰণি আপোনালোকৰ মানে আয়োজন, খুব ভাল লাগিছে। শুদ্ধই হৈছে যে মাক আৰু শাহুৱেক এজনীয়ে, হয়নে বাৰু? এইটো সম্পূৰ্ণ শুদ্ধ দিয়াৰ কাৰণে এটা হাত চাপৰি হৈ যাওক।